হাই গাইজ, আৰু এতিয়া বাজিছে আপোনাৰ ৰাতিপুৱা 9টা আৰু মই এইমাত্ৰ উঠি ল'লোঁ। আৰু আজি হৈছে আপোনাৰ ইলেকশ্যন। চ' ইলেকশ্যন বুলি মই ৰাস্তাত মানে এটা দুটা মানুহক তাৰমানে পাব্লিক মানে যিটো ৰিভিউ মানে সেই ৰিভিউটো ল'বলৈ চেষ্টা কৰিম, কুৱেশ্যন কৰিম, এটা দুটা মানে মতামতটো ল'ম। আৰু তে বলক শুনক চাওক ৰাখে জুনিয়ৰ এটা নতুন ভিডিঅ'। মই ওলাই আহিলোঁ, আমাৰ খুৰা আছে আৰু খুৰাই ক'ব এইবাৰ মানে নলবাৰীত কোন জিকাৰ বেছি সম্ভাৱনা আছে। বিজেপি মানে বিজেপিৰ মানুহ হয় খুৰা। আৰু তেতিয়াহ'লে এটা কথা কওঁ, আমাৰ হিমন্ত মামাই এটা কথা কৈছিল আমাক, অসমত মানে 100+ আসন পাম বুলি কৈছিল, সেই কথাটো ৰ'বনে নৰ'ব মানে? তেওঁৰ কথা কুঠাৰ ঘামাৰা কথা মানে ৰাতিপুৱাই পুৰা দি দিছে। এইবাৰ মোৰ লগত আছে আপোনাৰ ভবা ৰঞ্জন দা আছে। আৰু মই এওঁলোকক এটা প্ৰশ্ন কৰিম যে যোৱা 5 বছৰত বিজেপি যে আমাৰ ইয়াত হেৰি কৰিলে, চৰকাৰ কৰিলে, তাত ভাল কাম কি কৰিলে, বেয়া কাম কি কৰিলে? মই ক'ম নেকি? ক ক বেয়া কাম দেখাত আমি দেখা নাই, বেয়া কাম কিন্তু ভাল কাম বহুত আছে। আমাৰ ৰাস্তাখিনি যেনে আমাৰ নিবনুৱা কিছু সমস্যা সমাধান হৈছে, স্বয়ং দিছে, তাৰপিছত আৰু মেডিকেল কলেজ আছে, মেডিকেল কলেজ আমাৰ ওচৰতে হৈছে। বেয়া কামো আছে সেই হিচাপে, বেয়া কাম আপোনাৰ ক'বা গেলি মই নকওঁ, মানুহ কব লাষ্টত হৈছে আপোনাৰ এই বিক্ৰী কৰি আছে চব বস্তু, মানে অইল অইলটো বিক্ৰী কৰিলে কলাক্ষেত্ৰ বিক্ৰী কৰিলে, বাকী যোৱাকালি ৰাতি লুৰিনৰ মাক মূল্যায়ক, তাৰ ওপৰত কি ক'বা? লুৰিনৰ মাক মূল্যটো মোৰো মনত বৰ দুখ লাগিছে, গতিকে তেওঁৰ আত্মাৰ চিৰশান্তিৰ কামনা কৰিছোঁ ময়ো। মই এতিয়া যাই আছোঁ আৰু সুধিম মানে কুৱেশ্যন, মানুহক দেখা পালে যি টি সুধি দিম মানে, মই একদম যাতা সুধি দিম, এই ৰখি আছে তাত আছে পোনা আছে, পোনা ফুট দিলে নে কি? ফুট দি কেনে লাগিল? বঢ়িয়া লাগিছে। ফুটটো কাক মাৰিলা? আৰু মোৰ লগত আছে খুৰাহঁত আছে, খুৰাহঁতে ভোট দিলে নেকি? বাকী ভোট দি কেনে লাগিল? ভোট দি টাইম লাগে। এইবাৰ এটা কথা কওঁ, নলবাৰীত মানে কোন জিকাৰ বেছি সম্ভাৱনা আছে? জয়ন্ত, তাৰমানে তুমি বিজেপিকে ভোট দিছ? আৰু এটা কথা, হিমন্ত মামাই আমাৰ এটা কথা কৈছিল, তোমাৰ 100+ আসন পাম বুলি কৈছিল, এতিয়া সেই কথাটো ৰ'ব না? 100 ৰ'ব মানে? তো মোৰ লগত আছে আমাৰ বংকিম দা, বংকিম দা ভোটটো ক'ত দিলি? ভোটটো একচুৱেলি কোৱা বস্তু না, গণতন্ত্ৰ তেতিয়াহ'লে আমাৰ নলবাৰীত মানে সেইটো হৈ দিছোঁ। এইবাৰ আমাৰ নলবাৰীত মানে কোন জিকাৰ বেছি সম্ভাৱনা আছে? নলবাৰীত কোন জিকা মানে এতিয়া সেনেকৈ ক'ব নোৱাৰি, আপোনাৰ কংগ্ৰেছৰ ছাপৰ্ট আছে, বিজেপিৰো ছাপৰ্ট আছে, তথাপিতো আৰু মানুহে যাক বিবেচিত কৰে আৰু ভাল বুলি যিজন ব্যক্তিক চৰকাৰে এতিয়া কোনে গঠন কৰিব, সেইটো ডাইৰেক্ট কৈ দিয়ে, অলপ কিবা কৈ দিয়ে। চৰকাৰটো বিজেপিৰে হ'ব লাগে এইবাৰ না, এইবাৰ হ'ব লাগে, হ'ব লাগে। মোৰ লগত আছে আপোনাৰ জয়ন্ত আছে, মানাদা আছে, আৰু লিংগজী আছে। ভোট দিলে নেতো নাই? অঁ ভোট দি দিলোঁ। ভোট দি কেনে লাগিল? ভাল লাগিল, ভাল লাগিল। ভোটটো বিজেপিতে দি দিলোঁ, বিজেপিতে দিলোঁ। বিজেপি এই যোৱা 5 বছৰত এটা ভাল কাম কৰি আছোঁ যোনটোৰ বাবেতো নাই, তাৰমানে এইবাৰো বিচাৰা মানে চৰকাৰখন। আমি মানে কি কৰিম, আমাৰ ওচৰত মেডিকেল কলেজ আহিছে, আমাৰ আৰু ৰাস্তাটো আমি বোকা খুচি যাই আছিলোঁ, মোটামুটি একাঠু বানি আহিছিল, বোকা হৈছিল। এই ৰাস্তাটো এতিয়া বহুত যাব পৰা, বহুত ভাল অৱস্থা, আৰু বহুত ভাল কাম আছে। এই দুটাই গ'লো, আপুনি এটা সুধিছিল। বহুত ল'ৰা আৰু এইবাৰ মানে নলবাৰীত কোন জিকাৰ বেছি চান্স আছে? জয়ন্ত মল্ল বৰুৱা, জয়ন্ত বৰুৱা চবেই কৈ আছে, জয়ন্ত বুলি কৈ আছে, জয়ন্ত যাব। আৰু হিমন্ত, আমাৰ হিমন্ত মামাই কৈছিল 100+ এখন পাম বুলি, তাৰ ওপৰত কি ক'ব? 100+টো নকওঁ মই, 75-80 হ'ব, 75-80।
আৰু আজিলৈ ইমানেই আছিল।